নমস্কাৰ বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্ৰথমতে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত কাষত থকা বেল আইকনটো দবাই দিব, যেতিয়া আকৌ মই নতুন নতুন ভিডিঅ' দিম তেতিয়া আপোনালোকে চাবলৈ পাব। বৰক এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তই ফাৰ্ণত নিবা হেৰি কৰি থাক, ভিডিঅ' কৰি থাক, মই তাৰপিছত গাড়ীখন ঠিক কৰে আঙুলি দি নাথাকি ঐ গাড়ী দেখাই যাব।
আছে।